নমস্কার, টাইমেটলৈ স্বাগতম জনাই। ষ্টুডিঅ'ত মই এপলিনা, আৰু পুৱাৰ প্ৰথমটো খবৰ লৈ আহিছোঁ। এতিয়া সামাজিক মাধ্যমত যিকোনো পোষ্ট কৰোঁতে বা যিকোনো মন্তব্য কৰোঁতে সাৱধান হওক, কিয়নো আপোনাৰ ওপৰত থাকিব প্ৰশাসনৰ দৃষ্টি। আৰু ইতিমধ্যে আলফা সমৰ্থন কৰাৰ অপৰাধত এতিয়া আটক কৰিছে মইৰুল ইছলাম নামৰ এজন যুৱকক। আলফা সমৰ্থন কৰি আৰক্ষীৰ জালত এবাৰ মইৰুল ইছলাম। সামাজিক মাধ্যমত এতিয়া যিকোনো ধৰণৰ পোষ্ট আপলোড দিওঁতে আপুনি সাৱধান হ'ব লাগিব। ছ'চিয়েল মিডিয়াত আলফা সমৰ্থন কৰাৰ বাবে গ্ৰেপ্তাৰ মইৰুল ইছলামক। মইৰুল ইছলামক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। সামাজিক মাধ্যমত আলফা সমৰ্থন কৰিছিল কয়াকুচি কুৰিহা গাঁৱৰ মইৰুল ইছলাম নামৰ যুৱকজনে। বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 26 বছৰীয়া মইৰুলক। 26 বছৰীয়া মইৰুলে সামাজিক মাধ্যমত এটা পোষ্ট কৰিছিল, যি পোষ্ট ইতিমধ্যে আৰক্ষীৰ দৃষ্টিগোচৰ হৈছিল। 585/2023 US 10B 39(2)(UA) এই ধাৰাত গোচৰ ধৰা হৈছে। মইৰুল ইছলামক জেৰা চলাইছে ইতিমধ্যে বৰপেটা আৰক্ষীয়ে। যিকোনো সময়ত এতিয়া সামাজিক মাধ্যমত যিকোনো পোষ্ট কৰোঁতে আপুনি সাৱধান হওক, কিয়নো সামাজিক মাধ্যমত ইতিমধ্যে নজৰ ৰাখিছে আৰক্ষীয়ে। ৰাজ্যৰ বিভিন্ন প্ৰান্ততে নিষিদ্ধ ঘোষিত সংগঠনলৈ দেখিবলৈ পোৱা গৈছে। বিগত দিনসমূহত কিছুমান যুৱক যুৱতীয়ে নিষিদ্ধ ঘোষিত সংগঠনৰ প্ৰতি বা নিষিদ্ধ ঘোষিত সংগঠনলৈ ৰাওনা হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই বিষয়টোক লৈ আচলতে প্ৰশাসনে কঠোৰ দৃষ্টি ৰাখিছে, আৰু এনে যাতে ঘটনা সংঘটিত নহয় তাৰ বাবে আৰক্ষীয়ে এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু সামাজিক মাধ্যমত বিশেষকৈ নজৰ ৰাখিছে প্ৰশাসনৰ তৰফৰ পৰা। আৰু শেহতীয়াকৈ যিহেতু কেইবাজনো যুৱক যুৱতীয়ে ইতিমধ্যে নিজৰ ঘৰ দুৱাৰ এৰি নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনত যোগদান কৰিছিল, আৰু আলফা স্বাধীনত যোগদান কৰাৰ পাছতে বিভিন্ন ধৰণৰ সমস্যাৰ বশৱৰ্তী হৈ তেওঁলোক পুনৰ যেতিয়া আলফা স্বাধীন ত্যাগ কৰিবলৈ ওলাইছিল আৰু হত্যাৰ বলি হ'ব লগা হৈছিল যুৱকসকল। আৰু তেনে অৱস্থাত আমাৰ অসমীয়া যিসকল যুৱক যুৱতী, সেই যুৱক যুৱতীসকলে নিজেই যেন মৃত্যুক আঁকোৱালি ল'ব লগা হৈছিল, নিজেই যেন অপমৃত্যুৰ বলি হ'ব লগা হৈছিল, সেই বিষয়টো আচলতে বিভিন্ন সময়ত চৰ্চালৈ আহি পৰিছিল। তেনে অৱস্থাতে এই মইৰুল ইছলাম নামৰ এইজন যুৱক, এই যুৱকজনেও সামাজিক মাধ্যমত এটা পোষ্ট কৰিছিল। অৱশ্যে পোষ্টটো কি কেনেধৰণে কৰিছিল সেই সন্দৰ্ভত আমি উল্লেখ কৰিব নোৱাৰিম আপোনালোকক, কিন্তু তেনেধৰণৰ সামাজিক মাধ্যমত আলফা সমৰ্থন কৰি পোষ্ট কৰিছিল। আৰু যিহেতু আগন্তুক 26 জানুৱাৰী অৰ্থাৎ আগন্তুক যি প্ৰতিটো সময় আৰু বিগত 26 জানুৱাৰীৰ দিনটোলৈকে বুলি ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেইবাটাও ঘটনা সংঘটিত হৈছিল। আৰু আগন্তুক 26 জানুৱাৰীক লৈ 2024 চনৰ প্ৰথম মাহটোৰ যি 26 জানুৱাৰী আৰু এই 26 জানুৱাৰীক লৈ যাতে কোনো ধৰণৰ কুটাঘাত সম্পন্ন নহয় তাৰ প্ৰতিও নজৰ ৰাখিছে অসম আৰক্ষীৰ তৰফৰ পৰা। বিভিন্ন প্ৰান্ততে জিলা আৰক্ষী থানাসমূহক বা আৰক্ষীসকলক ইতিমধ্যে সষ্টম হৈ থাকিবলৈ এক প্ৰকাৰ নিৰ্দেশ দিয়া হৈছে অসম আৰক্ষীৰ তৰফৰ পৰা। আৰু সমান্তৰালভাৱে বিগত দিনকেইটাত যোৰহাটত এক সংঘটিত হৈছিল কুটাঘাতৰ ঘটনা, আৰু তাৰ সমান্তৰালভাৱে গুৱাহাটীৰ মালিগাঁৱৰ পৰাও 3জনকৈ সন্দেহযুক্ত আলফা সদস্যক, আলফা কেডাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল গুৱাহাটী আৰক্ষীয়ে। তাৰ পাছতে আৰু অধিক আলফা স্বাধীনলৈ, আলফা স্বাধীনৰ সন্দৰ্ভত আৰু অধিক কঠোৰ হৈছে আৰক্ষী, আৰু তাৰ বাবে সামাজিক মাধ্যমত বিশেষভাৱে নজৰ ৰাখিছে। আৰু যোৰহাটত যি কুটাঘাত সম্পন্ন হৈছিল, সেই কুটাঘাত সম্পন্ন হোৱাৰ পাছতে যোৰহাটৰ পৰাও এনেদৰে সামাজিক মাধ্যমত পোষ্ট কৰি আৰু হোৱাটছআপ ষ্টেটাছ দিয়া এজন যুৱকক, আলফা সমৰ্থন কৰি হোৱাটছআপ ষ্টেটাছ দিয়া এজন যুৱকক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। আৰু ঠিক একেদৰে অন্যান্য প্ৰান্ততো এই সন্দৰ্ভত আচলতে নজৰ ৰাখিছে প্ৰশাসনে বিগত দিনসমূহত, যাতে 26 জানুৱাৰীক লৈ কোনো ধৰণৰ ভয়ংকৰ কুটাঘাত সম্পন্ন নহয়। তাৰ বাবে অসমীয়া যুৱক যুৱতীসকল যাতে উচতনিমূলক মন্তব্য নকৰে বা এনেধৰণৰ মানসিকতাৰ যাতে হৈ নপৰে, তাৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা নজৰ ৰাখিছে। আৰু সেই নজৰৰ আওতাত পৰিল এতিয়া মইৰুল ইছলাম। আৰু মইৰুল ইছলামক ইতিমধ্যে বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। কয়াকুচি কুৰিহা গাঁৱৰ মইৰুল ইছলাম বৰপেটা আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। 585/2023 US 10B 39(2)UAP আইনৰ অধীনত গোচৰ ৰুজু হৈছে মইৰুল ইছলামৰ বিৰুদ্ধে। অৱশ্যে মইৰুল ইছলাম পোনপটীয়াকৈ আলফা স্বাধীনৰ লগত সম্পৰ্ক আছে নাই সেই সন্দৰ্ভত কিন্তু স্পষ্ট নহয়। আৰু আৰক্ষীয়েও বৰ্তমান মইৰুল ইছলামক গ্ৰেপ্তাৰ কৰি সমগ্ৰ বিষয় সন্দৰ্ভত জেৰা অব্যাহত ৰাখিছিলে। কিয় এনেদৰে পোষ্ট দিব লগা হ'ল বা আলফা স্বাধীনৰ লগত তেওঁ সম্পৰ্ক আছে নেকি এনেধৰণৰ বিষয় সন্দৰ্ভতো আচলতে মইৰুল ইছলামক বৰ্তমান বৰপেটা আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে।